অসম অলিম্পিক সন্থা 2024-2028 বর্ষৰ নতুন সমিতি গঠনৰ বাবে অহা 22 ছেপ্টেম্বৰ ডিব্ৰুগড়ত বার্ষিক সাধারণ সভা অনুষ্ঠিত হ'ব। আৰু নতুন সমিতি গঠনৰ বাবে যি এক নির্বাচনী প্রক্রিয়া আৰম্ভ হৈছিল অসম অলিম্পিক সন্থাৰ সংবিধান মর্মে, অসম অলিম্পিক সন্থাই নিযুক্তি দিয়া নির্বাচনী আয়োগ আৰু নির্বাচনী বিষয়াই আজি প্রতিদ্বন্দ্বিতা কৰিবলগা প্ৰাৰ্থীসমূহৰ তালিকা প্ৰকাশ কৰিছে। কালি মনোনয়ন প্ৰত্যাহাৰৰ শেষ দিন আছিল আৰু সকলো দিশ চালি জাৰি চাই আজি সম্পূৰ্ণ তালিকাখন নিৰ্বাচনী বিষয়াই প্ৰকাশ কৰিছে। ইতিমধ্যে সভাপতি পদত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া আৰু সহকাৰী সাধাৰণ সম্পাদকৰ পদত 8গৰাকীকৈ প্ৰাৰ্থী বিনা প্ৰতিদ্বন্দ্বিতাৰে নিৰ্বাচিত হৈছে। আমি দেখা পাইছোঁ যে সাধাৰণ সম্পাদক, কোষাধ্যক্ষ, যুটীয়া সম্পাদক আৰু কাৰ্যনিৰ্বাহক পদত নিৰ্বাচন অনুষ্ঠিত হ'ব। জ্যেষ্ঠ উপসভাপতিৰ পদত আটাইকেইগৰাকী মনোনীত প্ৰাৰ্থীয়ে নাম প্ৰত্যাহাৰ কৰা বুলি আমাক নিৰ্বাচনী বিষয়াই জনাইছে। সেয়েহে ডিব্ৰুগড়ত এই পদকেইটাত অহা 22 তাৰিখে নিৰ্বাচন অনুষ্ঠিত হ'ব। যোৱা 4.5 বছৰ কাৰ্যকালত অসম অলিম্পিক সন্থাই নিজাববীয়াকৈ আসাম ইউথ অলিম্পিক আয়োজন কৰাৰ লগতে কোভিডৰ সময়ত ভাৰতবৰ্ষৰ ভিতৰতে প্ৰথমখন ক্ৰীড়া প্ৰতিযোগিতা অনুষ্ঠিত কৰাৰ সুবাদত আমি ভাৰতীয় অলিম্পিক সন্থাৰ পৰা আমি প্ৰশংসা বুটলিবলৈ আমি সক্ষম হৈছিলোঁ। ইয়াৰ লগতে আমাৰ কাৰ্যকালত আমি সফলতাৰে 2টাকৈ নেশ্যনেল গেমছ আহমেদাবাদ আৰু গোৱা নেশ্যনেল গেমছত অংশগ্ৰহণ কৰি অসমলৈ উল্লেখযোগ্য সফলতা বুটলি আনিছিলে আমাৰ খেলুৱৈসকলে। অনাগত দিনত যিখন নতুন সমিতি 2024-2028ৰ কাৰণে গঠন হ'ব, তেওঁলোকে ইয়াতকৈ অধিক সফলভাৱে তেওঁলোকৰ কাৰ্য সম্পাদন কৰিব। মই প্ৰতিগৰাকী প্ৰাৰ্থীলৈ মই হৃদয়ৰ নিভৃত কোণৰ পৰা তেওঁলোকক শুভেচ্ছা জনাইছোঁ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।